Hello friends, Update Assam YouTube channel tuloi apunalok সকলোকে স্বাগতম জনাইছো। উলাই আহিছে নোটিফিকেশন চিফ ইন্সপেক্টৰ অফ ফেক্টৰী আসামৰ ফালৰ পৰা। ইয়াত আপোনালোকে দেখিবলৈ পাইছে চিফ ইন্সপেক্টৰ অফ ফেক্টৰী আসামত এটা চকীদাৰ পদ খালী হৈছে আৰু এই পদৰ পূৰণৰ বাবে উপযুক্ত প্ৰাৰ্থীৰ পৰা অফলাইন যোগে আবেদন বিচাৰি থকা হৈছে। ইয়াত আপোনালোকে দেখিছে যে এপ্লিকেশন ইন ষ্টেণ্ডাৰ্ড ফ্ৰম এজ পাব্লিছড ইন দ্য আসাম গেজেটেড পাৰ্ট 9 are invited from intending candidates who are bona fide citizens of India having registration number in employment exchange state of Assam for filling up the following vacant post under the establishment of chief inspector factories Assam. ইয়াত আপোনালোকে পোষ্টৰ ডিটেইলছ দেখিবলৈ পাইছে চকীদাৰ জোনাল ফেক্টৰী আপোনালোকৰ ৰিকুৱাৰমেন্ট হ'ব টোটাল ভেকেন্সি আছে এটা ইয়াৰ আপোনালোকে স্যালাৰি দেখিবলৈ পাইছে 12000 পৰা 37500 লগতে আপোনালোকৰ গ্ৰেড পে হৈছে 4200 এডুকেশনাল কোৱালিফিকেশন লাগিব এই পদটোৰ বাবে এছএছএলসি পাস সিলেকশন মোডটো আপোনালোকে চাব পাৰে এটা ৰিটেন টেষ্ট হ'ব সেই ৰিটেন টেষ্টটো আপোনালোকৰ 120 মাৰ্কছৰ হ'ব আৰু সাবজেক্ট হৈছে জেনাৰেল ইংলিশ ইনক্লুডিং জেনাৰেল নলেজ এণ্ড কোৱান্টিটেটিভ এপ্টিটিউড টাৰ্মছ এণ্ড কণ্ডিশ্যনত আপোনালোকে চাব পাৰে আপোনালোকৰ বয়স 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব 1 জানুৱাৰী 2020 ৰ ভিতৰত এপ্লিকেশনখনৰ লগত আপোনালোকৰ এইখিনি ডকুমেন্ট গাঁঠি দিব লাগিব ডকুমেন্ট কেইটা হৈছে এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ডৰ এটা কপি সেলফ এটেচ কৰা 2 কপি পাছপোৰ্ট সাইজ ফটো সেলফ এড্ৰেছৰ এটা এনভেলপ সাইজটো হ'ব লাগিব আপোনালোকৰ 22x10 cm লগতে এটা 5 টকীয়া পোষ্টেল ষ্টাম্প যদি আপোনালোক পিডব্লিউডি ক্যাটাগৰী হয় তেন্তে আপোনালোকৰ ডিসেবিলিটি সাৰ্টিফিকেট লগতে আপোনালোকৰ এখন ডিক্লাৰেচন ফৰ্ম জমা দিব লাগিব যিখন আপোনালোকে এই তলৰ যিটো ওয়েবসাইট দেখিছে এই ওয়েবসাইটটো মই এই ভিডিওটোৰ ডেসক্ৰিপচন বক্সত দি দিম সেই ওয়েবসাইটটোৰ পৰা আপোনালোকে সেই ফৰ্মখন ডাউনলোড কৰিব লাগিব আৰু প্ৰিন্ট আউট কৰি ফৰ্মখন সম্পূৰ্ণকৈ ফিল আপ কৰিব আপোনালোকে আপোনালোকৰ এপ্লিকেশনখন 15 নৱেম্বৰলৈকেহে সেন্ড কৰিব পাৰিব অৰ্থাৎ লাষ্ট ডেট হৈছে 15 নৱেম্বৰ 2020 তাৰ পাছত কিন্তু কোনো ধৰণৰ এপ্লিকেশন অফিসে একচেপ্ট নকৰিব লগতে আপোনালোকৰ যদি এপ্লিকেশনখন ইনকমপ্লিট হয় সেই এপ্লিকেশনখন ৰিজেক্ট কৰা হ'ব আপোনালোকে আপোনালোকৰ এপ্লিকেশনখন সম্পূৰ্ণকৈ ফিল আপ কৰি লগতে আপোনালোকৰ ৰিকোয়াৰ্ড ডকুমেন্টখিনি দি আপোনালোকে এইটো তলত যেটো দেখিছে চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসাম বেতকুছি লোখৰা গুৱাহাটী 781040 এই এড্ৰেছটোত সেন্ড কৰিব লাগিব তো এইটোৱে হৈছে আজিৰ জব নিউজটো যদি ভিডিওটো ভাল পালে তেন্তে লাইক কৰিব কমেন্ট কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অল কৰিব ভিডিওটো সম্পূৰ্ণকৈ চাই থকাৰ বাবে ধন্যবাদ